কাইলৈ ঈদ উল ফিতৰ। পবিত্ৰ ঈদ উদযাপনৰ বাবে সাজু বিশ্বৰ লগতে অসমৰ ইছলাম ধৰ্মী লোকসকল। সাজু কৰি তোলা হৈছে মছজিদ, ঈদগাহ ময়দান। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ বজাৰ ভৰিছে ঈদৰ বিভিন্ন সামগ্ৰীৰে। এমাহজোৰা পবিত্ৰ ৰমজানৰ অন্তত বিশ্বৰ ইছলাম ধৰ্মী লোকসকলে কাইলৈ পালন কৰিব পবিত্ৰ ঈদ উল ফিতৰ। সমগ্ৰ বিশ্বৰ লগতে ঈদ উদযাপনৰ বাবে সাজু হৈছে অসমৰ ইছলাম ধৰ্মী লোকসকলো। এই দৃশ্য হাইলাকান্দিৰ। এফালে চাফ চিকুণ কৰি সজাই পৰাই তোলা হৈছে ঈদগাহ ময়দান, আনফালে বজাৰ ভৰিছে ঈদৰ বিভিন্ন সামগ্ৰীৰে। কি লাগিব আপোনাক? বিভিন্ন তৰহৰ চেৱৈ, পাপৰ, মিঠাইৰ পৰা টুপি আৰু নতুন পোছাকলৈ সকলো ভৰি আছে বজাৰত। এমাহে পবিত্ৰ ৰমজান মাহ পালন কৰি ঈদ উল ফিতৰ উদযাপন কৰিবলৈ ওলাই আহিছে ইছলাম ধৰ্মাৱলম্বী লোকসকল। কিনিছে ঈদৰ সামগ্ৰী, শুভেচ্ছা দিলে অসমৰ লগতে বিশ্ববাসীক। বিশ্ববাসীৰ লগত আমাৰ অসমৰ ৰাইজক আমি ঈদৰ শুভেচ্ছা জনাইছোঁ। এই 30টা দিন আমি ৰোজাৰ চিয়াম পালন কৰিছোঁ আৰু চিয়াম পালন কৰি আমি গোটেই পাপ কৰ্মৰ পৰা আমি মানে আঁতৰি থাকি এটা মানে সংযম পালন কৰিছোঁ। কলে ঈদৰ সমান্তৰালকৈ আহিছে লোকসভা নিৰ্বাচন, গতিকে এইবাৰ আমাৰ ডবল ঈদ। এইবাৰ ঈদটো হৈ গৈছে ডবল ঈদ, এটা হ'ল মানে ইলেকশ্যনৰ ঈদ আৰু এটা হ'ল আমাৰ ঈদ উল ফিতৰ। একেলগে দুটা বজাৰ একেলগে হোৱাৰ কাৰণে নিৰ্বাচনী এটা বজাৰ চলি আছে। দিনতে মানুহবিলাকে এনে মানে ৰোজাৰ কাম কৰি আছে আৰু ৰাতি প্ৰচাৰ চলাই আছে আৰু মানে ইলেকশ্যন আৰু ঈদ দুটা একেলগে হোৱাৰ কাৰণে আজি এটা দ্বিগুণ উৎসাহ হৈছে বুলি আমি মনে কৰোঁ। নগাঁৱৰ বৰবজাৰৰ দৃশ্য এয়া। ঈদ উল ফিতৰৰ বাবে উৎসাহৰ অন্ত নাই ইছলাম ধৰ্মী লোকসকলৰ মাজত। কাইলৈ ঈদ উদযাপন কৰিব লাগিব, গতিকে বজাৰলৈ ওলাই আহিছে সকলো। বিধে বিধে ঈদৰ সামগ্ৰীৰে উপচি পৰিছে বজাৰ। ভিন্ন তৰহৰ চেৱৈৰ লগতে আৰু কি কি আছে ঈদৰ বজাৰত, শুনক ব্যৱসায়ীৰ মুখেৰেই। স্পেচিয়েল মানে কি, ধৰক এই ৰেড কালাৰ এইটো আহিছে লাচ্ছা কালাৰিং, য়েল্ল'টো আছে, হোৱাইটটো আছে, ব্ৰাউন আছে, ঘিত ভাজা আছে, পাপৰ আহিছে, বহুত ধৰণৰ পাপৰ আহিছে, পাস্তা আছে, ফুচকা আছে, বহুত ধৰণৰ আছে, স্মাইল আছে, চেৱৈ আছে, পিঠা আছে, কেক আছে, নানকাটা আছে। কোনোৱে লৈছে নতুন কাপোৰ, কোনোৱে লৈছে খাদ্য সম্ভাৰ, মুঠতে খদমদম লাগিছে নগাঁৱৰ বৰবজাৰত। অহাকাইলৈ ঈদ হয়, গতিকে আজি ঈদৰ বজাৰ কৰিছোঁ। কি কি ল'লে? ল'লোঁ কাপোৰ কানি, এতিয়া খোৱা বস্তু, তাৰপিছত যিখিনি ঘৰুৱা সামগ্ৰী ল'বলগীয়া আছে সেইখিনি ল'ম আৰু। কি কি ল'লে? এয়া এতিয়া পাপৰ লৈছোঁ আৰু আৰু চিঞৰিটোৱে কিবা কিবি ল'ম আৰু। বনাইছে নাই কিবা? বনাইছোঁ। কি কি বনালে? কেক, কাটা নিমকি। এইবাৰ আহিছোঁ মহানগৰীৰ সিজুবাৰী অঞ্চললৈ, য'ত ঈদ উল ফিতৰ পালন কৰিবলৈ সাজু হৈছে প্ৰতিজন ইছলাম ধৰ্মী লোক। জোৰজাৰ চলি আছে, আপোনাৰ সকলোৱে যিখিনি পাৰে, গৰীব দুখীয়া মানুহ মিলি কেনে সকলোৱে যিখিনি পাৰে তাত যেনেকৈ যাৱতীয় খৰচা আৰু যিখিনি শক্তি আছে সেইখিনি কৰি আছে, কাপোৰ কানি লৈ আছে ল'ৰা ছোৱালীৰ কাৰণে। ঈদগাহ ময়দান সাজু হৈ গৈছে, সকলোৱে এটা উৎফুল্লত পৰিৱেশ এটা চলি আছে, ধুনীয়া লাইট চাইট লগাইছে, ইয়াতে ঈদৰ নামাজ হ'ব কাইলৈ। পবিত্ৰ নামাজৰ বাবে পৰিষ্কাৰ কৰি সজাই তুলিছে ঈদগাহ ময়দান। বজাৰত উভৈনদী ঈদৰ সামগ্ৰী, 100 টকাৰ পৰা 140 টকালৈ উঠিছে চেৱৈৰ দাম। এইটো 100 টকা কেজি, 100 টকা। কোৱালিটিটো বেলেগ বেলেগ আছে, এইটো আছে আপোনাৰ 120 টকা, হালদিৰামৰ আছে 140 টকা, আৰু লাড্ডুটো আছে 140 টকা। গ্ৰাহকেও এফালৰ পৰা সামগ্ৰী ক্ৰয় কৰিছে ঈদৰ অতিথিক আপ্যায়ন কৰিবলৈ। চেমাই কিনিছোঁ আৰু মিঠাই চিঠাই যি লাগে আমাক সববিলাক কৰি আছোঁ আমি। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।